নমস্কাৰ মই ভাষিতে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই লং ব্লগ আকাৰে দিবলৈ চেষ্টা কৰিছোঁ। প্ৰথম লং ব্লগ হ'ব। ইয়াৰ আগত মই মিনি ব্লগ দি আছিলোঁ আৰু মোৰ ভিডিঅ'টো কেনেকুৱা লাগে জনাব। ইয়াৰ আগলৈকে মই লং ব্লগ দিয়াৰ মোৰ কোনো ধৰণৰ হেবিট নাই বা আগতেও দিয়া নাই আৰু যদি কিবা কিবি যদি বেয়া দেখে আপোনালোকে কমেণ্ট কৰি জনাব। পাৰ্চেল এটা অৰ্ডাৰ দিছিলোঁ, আহকচোন চাওঁ পাৰ্চেলটো কি অৰ্ডাৰনো দিছিলোঁ আৰু বহুত ধুনীয়া হয়। মই এইটো কাৰণে ভিডিঅ'টো বনাইছোঁ, কাৰোবাৰ যদি লাগে তেতিয়া ল'ব পাৰিব। এইটো মই প্ৰথমতে কৈ দিছোঁ কোনো ধৰণৰ প্ৰমোশ্যন ভিডিঅ' নহয়, এইটো হয় পাৰ্চেলটো। আহকচোন চাওঁ খুলি পেলাই। পাৰ্চেলটো মই আপোনালোকক দেখুৱাৰ আগতে এবাৰ খুলি চেক কৰিয়ে ল'লোঁ। মই মানে ৰখি থাকিবই নোৱাৰিলোঁ, কেনেকুৱানো আহিছে মই আগত চাই ল'লোঁ। তাৰপিছতে মনত পৰি গ'ল আপোনালোককো এবাৰ দেখুৱাওঁ, আপোনালোকৰো প্ৰয়োজন হ'ব পাৰে এইটো বস্তুটো। আৰু বহুত ধুনীয়া হয়, মানে ভাল আহিছে প্ৰডাক্টটো যেনেকুৱা ভাবিছিলোঁ। মই ফেচবুক চাই থাকোঁতে তাতে এডবিলাক আহি আছিলে, তাতে পাই পেলাই মই অৰ্ডাৰ কৰিলোঁ। লাইট হয় এইটো আৰু দুটা ৰিং এনেকুৱা আহিছে, লকেট হয় চাবি থ'ব পৰাকৈ আৰু এনেকুৱা লাইট আহিছে। আপোনালোকে যদি অৰ্ডাৰ দিওঁ বুলি ভাবে এডটোত গৈ পেলাই ফটোকেইখন চিলেক্ট কৰি দিলেই হ'ল আৰু তেওঁলোকে ধুনীয়াকৈ ফ্ৰেমটোৰ ভিতৰত ফটোকেইখন ভৰাই পেলাই দি দিব আৰু আপোনালোকে লোকেশ্যনটো দিব, সেই লোকেশ্যন মতে তেওঁলোকে পঠাই দিয়ে আৰু মানে বিৰাট ভাল হয়। মই ভাবিছোঁ মোৰ কাৰণে এইটো মানে বহুত ইউজফুল হ'ব, কাৰণ মোৰ বেছি লাইটৰ পোহৰো নালাগে, ৰাতি হ'লে ডিম লাইট আৰু সেইটো হিচাপে এইটো নৰ্মেল আছে, মানে কম পোহৰো নহয় বেছি ব্ৰাইটো নহয়, সেইটো হিচাপে মোৰ মানে বহুত ভাল হৈছে। মই ইউজ কৰি ভাল পাইছোঁ। আপোনালোকে যদি ভাবে ইউজ কৰোঁ বুলি ইউজ কৰিব পাৰে। আৰু লকেটকেইটাও দুটা আছিলে, মই দুটাই চিলেক্ট কৰি দি দিছিলোঁ আৰু লগতে কাৰৰ লকেটো আছিলে। মোৰ কাৰৰ লকেটটো প্ৰয়োজন নাছিলে কাৰণে মই দিয়া নাছিলোঁ। আপোনালোকে যদি ভাবে লাগে বুলি আপোনালোকে দিব পাৰে। মোৰ বৰ্তমান এই চাবিৰ লকেট দুটা আৰু এই দুটা ফ্ৰেমেই দিছিলোঁ লাগে আৰু সৰু ল'ৰা ছোৱালীয়েও খুব ভাল পাব। যদি সৰু ল'ৰা ছোৱালী আছে আপোনালোকৰ, দেখিবলৈও ভাল লগা হয়, তেনেকৈ আপোনালোকে দিব পাৰে। সৰু বেবীৰ ফটো দিব পাৰে, আপোনালোকৰ মন পচন্দৰ ফটো দিলেই হ'ল আৰু তেওঁলোকে বনাই পেলাই দিয়ে আৰু দেখিবলৈও ভাল লাগে যিহেতু, আৰু সেইটো এটাও এট্ৰেকশ্যনৰ কাৰণে হয়। মই এয়া খুলি পেলাই লগাই দিছোঁ দুইটাই বৰ্ডত আৰু লাইটটো দিয়াৰ পিছত কেনেকুৱা লাগে আৰু অফ হৈ থাকিলে কেনেকুৱা দেখি আপোনালোকক দুইটাই ডেমো দি দিছোঁ। আপোনালোকক যদি ভাল লাগে মই তলত লিংকটো দি থ'ম, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আজিলৈ আহিছোঁ, বাই।